Hello everyone, apalagi hokkolu ke mau channel atau ennoi di video lalu swagatam jenisyo. Aha kori su apalagi hokkolu bu bhale ase. Apalagi kalau rakhi bata, bhagawan rakhi bata, ama porial tu bhale aso. Ayo, aji mese dewa, bhavilu aji mau video tu start koro. Karena ratipai mau video tu start kori bolu isu. Ayo, aji ala utha dari hol, cai hatta man hol karena aji tu bondho bay. Karena aji dari hol ama utha. Ayo, etia mau bana roti. Ayo, aji apalagi kiki কেন কৰো আৰু এফালে আমি যোৱা কথা আছে হয়তো যাও নে না যাও এতিয়া লকে আমাৰ সিওৰ হোৱা নাই আৰু আপোনালোকক জনাম বা দেখাম যদি হে যাও আৰু আজি দিনটো মই কেনেদৰে পাৰো আপোনালোকক হেতুক তো তেনেহলে বল মোৰ লগত আজি মোৰ ভিডিওটো আপোনালোকে চাই থাকিব মোৰ দিনটো মই কেনেকৈ ইনো মানে থাকো কি কৰো আপোনালোকক দেখাই যাম তেনেহলে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব অ এফালা এইটো বেটায়ে মই আটা খানি থৈছিলো আৰু কি হাতত এটো আটাটো লৈ পলাই তাৰমানে সদায় বেলি বেলি লাগে কইলা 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 স্যান্ডেল পিন্ধা বেটা আৰু লৰে স্যান্ডেল টেনে নিপিন্ধে মানে কি কৰিম মই মান উৎপা দেইছিলে খালি হৈ ঘূৰি ঘূৰি যে নাকৰ পানী বন্ধ হৈ নহয় কি কৈছা তুমি আ কি গুৱাজে গুৱাজে হা দিদি মাছে গুড মৰ্নিং কোৱাছন এফালে চাইহে ক'ব লাগে গুড মৰ্নিং এফালে চোৱা এনেকে চোৱা এফালে মোলৈ চোৱা গুড মৰ্নিং এনেকে আপোনালোকৰ ভালনে উৎপাত আৰু কি কৰিব আৰু এতিয়া মই এইখিনি মানে গুটি কৰি লৈছোঁ সেইখিনি আৰু এখন ডলা এখনতে কাৰণ পাৰি আছোঁ এতিয়া ৰুটি বেলি লওঁ মই আজি ফুফু যাবা নেকি নোযোৱা মই ফুফু যাম দেই মই যাম তুমি ঘৰত অকলে থাকিবা হ'ব তুমি ঘৰত অকলে থাকিবা ফুৰিব মন গৈছে ফুৰিবলৈ মন গৈছে মোৰ আকৌ বোলে তুমি নোযোৱা ওয়ান টু থ্রি কই দিয়াচোন কোৱা আকৌ জিতা মেমে কি বুলি কৈছিলে মেমে কি বুলি কৈছিলে তাৰপৰা কেনেকৈ তুমি কৈছিলা ভালকৈ কোৱা কোৱা আকৌ ভিডিঅ' হৈ আছে নহয় ভালকৈ কোৱা ভালকৈ কোৱা ভিডিঅ' হৈ আছে নহয় মেমে চাব নহয় ভিডিঅ'টো মেমে ভিডিঅ'টো চাব নহয় ভালকৈ কোৱা নকবা নকবা কোৱা আকৌ তুমি ভিডিঅ'টো কোৱাকে কোৱা এইবোৰ গাত আটা পৰিলে চোৱা গোটেই পেণ্টটো লেতেৰা হ'ল চোৱা এইফালে মই পুৰা স্পেচিয়েল চাহ বনাই আছোঁ আমাৰ কাৰণে চাওক এইখিনি অলপ মটন আছিলে যোৱাকালিৰে এতিয়া মটনখিনি গৰম কৰি দিছোঁ এয়া আমাৰ তিনিজনীৰ কাৰণে এয়া চাহ তিনি কাপ বনাই ল'লোঁ আৰু এইখিনি হৈছে মটন বেছি নাছিলে মটন এইখিনিয়ে হ'ল এতিয়া ৰুটিৰ লগত দিওঁ আজি দেওবাৰ আৰু এতিয়া আমাৰ ব্ৰেকফাষ্টৰ কাৰণে আছে এয়া মিঠাই আৰু আমি চাহ তিনি কাপ বনাই আনিছোঁ দেখিছে কিমান ধুনীয়া চাহ একদম স্পেচিয়েল চাহ বনাইছোঁ আৰু আনফালে এইফালে আছে অলপ মটন আৰু এইফালে আছে ৰুটি তাৰপিছত এইফালে আছে ঘুগুনি আৰু এতিয়া আমি খাই লওঁ ধুনীয়াকৈ এয়া আমাৰ ব্ৰেকফাষ্ট টেবুল এয়াই আৰু পানী আনিব লাগিব ৰ'বা এয়া আমি বহুত দুখীয়া হয় আমাৰ ডাইনিং টেবুল চেবুল নাই সেইকাৰণে আমি তলতে বহি খাওঁ এয়া
আমি এতিয়া ওলাই আহিছো অলপ মানে এটা বিশেষ কাম বুলিয়ে কব লাগিব আজি আমি ফুৰিব যোৱা কথা আছিলে সেইটো আমাৰ কেনচেল হ'ল আৰু এতিয়া আহিছো বেটাহঁতৰ চুলি কটাবলৈ যিহেতু বেটাৰ চুলি কটা হোৱাই নাই যেতিয়া জন্ম হৈছিলে তেতিয়া সুদিৰতে তাৰ চুলিখিনি কটাইছিলোঁ আৰু তাৰপিছতে এটা ৰখাই দিছিলোঁ চুলি কটা হোৱা নাছিলে আৰু এতিয়া ভাবিলোঁ আজি চুলিকেইডাল তাক কটাই আনো মাহঁতো চিৰখৰ লগাই থাকে কাৰণ চুলি থাকিলে বোলে মানুহে হেৰি হ'ব নোৱাৰে আৰু এতিয়া এয়া বেটাক মই চুলি কটোৱাম আৰু সেইফালে টিকলাকো কটাব অকণমানকে সোনকালে আহিম বুলি ক'লো এখন পাৰ্লাৰত সোমালে তাত মানুহ বহুত বেছি সেইকাৰণে এতিয়া আকৌ বেলেগ এখনলৈ যাওঁ চা বেটা আজি আমাৰ লাষ্ট বেটাৰ চুলি এয়া আৰু এয়া খুৰীয়েকে তাৰ বেনিগাঠি থৈছে একদম পূৰা টিকনি সেইকেইটা আজি লাষ্ট দেখি পাব আৰু আমাৰ বেটাৰ চুলি আৰু সিও আগলৈ ডাঙৰ হ'লে চাব পাৰিব তাৰ আগলৈ আগলৈ কেনেকুৱা চুলি আছিলে আৰু কাটিবলৈ অহা দিনাখন তাক পূৰা মানে বেনি চেনি গঠাই লৈ আহিছে চা বেটা তোমাৰ আজি লাষ্ট চুলি চুলি কাটিবানে এই নাকাটে বোলে বেটা চুলিকেইটা দিয়া ভালকে ভিডিঅ'টো কৰি ল চুলি কটাই হৈ গ'ল ভাবিলোঁ ময়ো মুখখন ফেচিয়েল কৰি যাওঁ সেইকাৰণে এতিয়া মই মোৰ নিজৰ মুখখন ফেচিয়েল কৰোৱাই লৈছোঁ বেটাৰ চুলি এয়া নতুন লুকচ হয় এইটো চাওক আমাৰ পোৱালি এইটো নতুন লুকচ কৰি দিলোঁ আৰু ময়ো অলপমান ফেচিয়েল কৰি ল'লোঁ এয়া আমাৰ দুইটা আজি নতুন এইবিলাক চাই যাবি না আমি এতিয়া আহি আছোঁ কহুৱা ৰিজৰ্ট আৰু ঘৰতনো গৈ কি খাম বুলি ভাবি আকৌ মাক লৈ আহিলেগৈ আৰু আমি এতিয়া গৈ আছোঁ আৰু মোৰ মোৰ লিপষ্টিক চিপষ্টিক নাই গৈ আছোঁ মাইনা এয়া মাইনা আহিছে আমাৰ লগত আমি গোটেইখিনি আহি আছোঁ আৰু দেখাম এতিয়া এইখন হৈছে কহুৱা ৰিজৰ্ট হয় আৰু আমি ইয়ালৈকে এতিয়া আমাৰ সপৰিয়াল আৰু মাইনাহঁতৰ পৰিয়াল আমি আহি আছোঁ এয়া হৈছে আমাৰ বেটাৰ নিউ লুকচ আৰু আজিৰ পৰা তাৰ এনেকুৱা লুকচতে আপোনালোকে দেখি পাব তাৰ দীঘল চুলি চুলি আৰু আজিৰ পৰা নাথাকিব এইটো আমাৰ পোৱালি
এই চা ৰেপিট ৰেপিট বেটা আৰ ফৰ ৰেপিট আছেনে নাই আৰ ফৰ ৰেপিট মেমে কৈছিলে নাই আৰ ফৰ ৰেপিট হয় নাই পাৰকলে আহিছে পাৰকলে আহিছে তাৰ স্কুলত আছে দেখি উঠাব এফাক আছে না লাগে ইয়াক উঠাই দে ইয়ানক খালি ধৰি থাকিব লাগিব তুমি এইটা কি স্কুলত কৰিয়ে থাকে দেখোন ভাল পাব এইবিলাক আমাক আমি নিজেও লৈ যাব পাৰো পাৰ্কলৈ ওচৰতে কুকুৰ আছে যা উঠাকে যোৱা কি চাবা কি লাহেকে যোৱা চাব চাবলৈ একো নাই খাবলৈ পায় ন সেইটো কাৰণে এয়া আমাৰ এতিয়া ফাৰ্ষ্ট টাইম আহিছে ফ্ৰেঞ্চ ফ্ৰাই আৰু কফি আৰু আমি এতিয়া এইটো খাই লওঁ আমি এতিয়া খামি এয়া মা মাইনা তাৰপিছতে ফেলে চাই দিয়া বেটা না বেটাই এইটো জানি ভিডিঅ' এটা হেৰি নাই আৰু এতিয়া আমাৰ খানা আহি গ'ল হেল্ল' আমি আহিলোঁ দুনিয়াজনতে থকা এইখন আছে কহুৱা ৰিজৰ্ট কহুৱা ৰিজৰ্টতে গুচি আহিলোঁ ইয়াতে খাবলৈ কিন্তু দেৰিয়ে হৈ গ'ল কাৰণ আমাৰ ভোকটো মৰিয়ে থাকিলে উপায় নাই তথাপি খাই ল'লোঁ এতিয়া ফ্ৰেঞ্চ ফ্ৰাই আৰু হেৰি খালোঁ কফি খালোঁ তাৰপিছত বহুত ধুনীয়া লাগিছে বেটাই বহুত এনজয় কৰিছে আৰু এতিয়া খানা আহিছে খানাটো খাই লওঁ আৰু কি খাম অলপ অলপ দেখাই আছোঁ মই এয়া আৰু বেটাই ইমান বেছি উৎপাত কৰিছে এইটো বেটা সেইফালে মাইনা বহি আছে সেইফালে মানে পিছফালে ৰোগটোৰ কাৰণে ভালকৈ ভিডিঅ'টো হোৱা নাই আৰু বহি আছোঁ আমি এতিয়া কৈ ফাইনেলি আমাৰ খানা আহি গ'ল এয়া হৈছে আমাৰ চিকেন থালি এইফালে চিকেন পোৱা পোৰা চোৱা চব দিছে এইফালে আৰু এইফালে হৈছে হয় এই দুটা হৈছে হেৰি পৰ্ক এই দুটা পৰ্ক আৰু এতিয়া চিকেন আৰু আমাৰ এতিয়া ৰ'বলৈ সময় নাই আমি এতিয়া খাই লওঁ এয়া আমাৰ এওঁলোকে খাই আছে এয়া পূৰা চুচি বাচি খাইছে আৰু এইফালে মাইনাহঁতৰ ফেমিলি খাই আছে কাৰণ আমি আগতে ল'ৰাকেইটাক ধৰিব লাগিব কাৰণে আৰু এইফালে মইনা এইফালে চাই দিয়া খানাটো কেনেকুৱা পাইছা বঢ়িয়া খানা এয়া আৰু এইফালে মাইনা কেনেকুৱা লাগিছে এয়া মাইনা আৰু এয়া মাইনা আৰু এয়া মইনা এয়া মাইনা মইনা আৰু এয়া মোৰ মইনা মইনাই বটল খুলিব হেল্ল' আমি এতিয়া আহি পাই গ'লোহি আৰু এইটো বেটা আমাৰ নতুন লুক চাওঁ ভাই বেটা ভালকৈ দিয়া এইটো আমাৰ বেটাৰ নতুন লুক্স আৰু অকণমান ভাত খুৱাব চেষ্টা কৰিছোঁ মুখে নেমেলিলে চাই এঘোৱা খাই দিয়া এঘোৱা আৰু আমি এতিয়া ঘৰত খাব লৈছোঁ
এই হলে দেখাইছো সব এই হলে আমি আহি এটা সবে এনেকে ভাত খাইছো এই দেখিছে আমি তো দিনৰ আজি বাহিৰতে খালো সেই কাৰণে আমি এটা খাবলৈ লৈছো এনেকে ওটি দেখিছে